এইফালে ৰুম চেক আউট কৰি ল'লোঁ দেন এতিয়া আমাৰ কামৰ কাৰণে ওলাই যাওঁ আৰু বাকী ইফালে দাদা এইটোৱে আছিলে যোনটো আমাৰ গেষ্ট হাউচ আছিলে আৰু এনেলি ইফালে দেখা পাইছে আপোনালোকে ডিফু আহি পাই গ'লোঁ গাইছ গুৱাহাটী গ'লে পূৰা লগ কৰিব কিন্তু দেই পাহৰি নাযাব একদম পাহৰি নাযাব এইফালে চাওক না পূৰা মেপ চাই আছোঁ আমি কাৰণ মোৰতো পূৰা ফাৰ্ষ্ট টাইম জাৰ্ণি হয় আৰু ইয়াৰো ফাৰ্ষ্ট টাইম হয় karbianglong So good evening guys. So ifale sauk na kun ami dujon pura pom aro moi mojaike walk kori asu mane etu aro ki boli koi etia asu ami mane Polton Bazar usorte aro Nepali mondir usorte. So hey what's up everybody, it's me BADDies again, welcome back to my YouTube channel. So aji ami goi asu karbianglong. So mane etu ekdom asanok plane aro eku eneka bhabai nasilu to kosmar ulai aisu. So etia amar train ase 8:45 or ase to mane etia ticket lobo lagibo. So ticket to low den aru tate dujon ase bhai. So kiba ta karonot goise এই ৰিজনটো আপোনালোকক এতিয়া নকওঁ অলপ দেৰিকৈ মানে বা কালি মৰ্ণিং আপোনালোকক জনাই দিম কি কাৰণত সিহঁতে তাতে গৈছে তো মানে এটা আপকামিং ইভেণ্ট আহি আছে আমাৰ তো গম পাব কি ওপৰত আৰু তো মজাকৈ এতিয়া আমি ষ্টেচনত মানে টিকেট কাউণ্টাৰলৈকে যাওঁ টিকেট চিকেট কাটো তো বঢ়িয়াকৈ হাইপটো শ্বেয়াৰ কৰিম তো একদম মানে ফাৰ্ষ্ট টাইম হ'ব আৰু মোৰ যোনটো ট্ৰেইনৰ যাত্ৰাটো আৰু তো প্ৰথমবাৰ হ'ব সেই ভাইৰ বোলো এক্সপিৰিয়েঞ্চ আছে মোৰ তেনেকৈ এক্সপিৰিয়েঞ্চ নাই এইফালে চাওক গাইছ পূৰা একদম ষ্ট্ৰীটত মজাকৈ ব্লগ কৰি আছোঁ অলপ পাব্লিক ৰিয়েকশ্যনো পাম তো মজা লাগিব আৰু আপোনালোকে চাই থাকিব ব্লগটো চেক্সি লাগিব তো এইটোৱে আৰু তো এইফালে চাওক হুডিবিলাক গ্ৰাফিক্স আছে না গ্ৰাফিক্স অঁ মটা গ্ৰাফিক্স তো বাকী এতিয়া হুডি চুডি নেদেখাওঁ শ্বপিং টপিং নকৰোঁ ন যিহেতু তো গৈ থাকোঁ আমাৰ ডেষ্টিনেশ্যন তো মজাকৈ চাওক আপোনালোকে Missing someone with all your missing someone আৰু তো গাইছ বহুত দিনৰ পিছত আহিছোঁ ন তো সেইকাৰণে এইবিলাক চাওক না এইবিলাক গমেই পোৱা নাই হয়তো লাইক ফুড ব্ৰিজ বনাব চাগে মেবি তো এইটো আজি আহি কেনে গম পালোঁ দেন আৰু এইফালে যোনটো আপোনাৰ গেট আছিল ন পল্টন বজাৰৰ ফালৰ পৰা যোনটো পুলিচ ষ্টেচনৰ লগতে আৰু তো এইটো গেটটো বন্ধ আছিল কেইদিনমান আগত তো এতিয়া খুলিছে সেইটোৱে আৰু এইফালে ফুট ব্ৰিজটো বনাই আছে ধুনীয়াকৈ হৈ গ'লেতো গমেই পাব হা এইটো ফুট ব্ৰিজ হ'ব অঁ তো মজাকৈ এতিয়া ৰাস্তাটো ক্ৰছ কৰোঁ পূৰা গাড়ী তো বাকী এতিয়া এণ্ট্ৰি কৰোঁ আৰু টিকেট কাউণ্টাৰ যাওঁ ডাইৰেক্টলি তো আৰু আমাৰ কমলা ভাবিবে এতিয়া যাম যিহেতু অলপ মানে পেটটো অলপ পূজা কৰিলোঁ আৰু তো মজাকৈ লৈ ইয়াক দি দিওঁ তো মজাকৈ সেইফালে দাদাই পূৰা বনাই দিছে আমাক ঘুগুনি চাট লগত দৈ চৈ মাৰি পূৰা মজাকৈ আৰু এইটো খাই লওঁ বঢ়িয়াকৈ দেন আমাৰ যাত্ৰাটো আৰম্ভ হৈ পেলাই আৰু এটা বনাইছে চাওক অঁ ফ্ৰুটছ ল'ব লাগিব भैया ये और थोड़ा दे दीजिए हाँ प्याज मजा এইফালে চাওক গাইছ A few moments later. Guys, এইফালে টিকেট লৈ লৈছোঁ দেন এইফালে চাওক নাগালেণ্ডৰ আপোনাৰ 6 নম্বৰ প্লেটফৰ্মত আহি গৈছে তো আমি এতিয়া যাব লাগে নিজৰ মানে প্লেটফৰ্মত আৰু কাৰণ উঠিব লাগিব ন এতিয়া যিহেতু ধুনীয়াকৈ আমি এণ্ট্ৰি কৰোঁ এইফালে এইফালে চাওক গুৱাহাটী কিন্তু লাইট পূৰা ব্লিং কৰি আছে ঠিক আছে চাওক দেখাওক চাইডত না ক'ত ক'ত এইটো আপোনাৰ প্লেটফৰ্মটো চাইডত না প্লেটফৰ্ম নাদিয়ে এইটো জেনেৰেল জেনেৰেল না এইটো ক'ত উঠিব লাগিব এইটো নাগালেণ্ড যাম অঁ নাগালেণ্ড বোলে কি ডিমাপুৰ এলাউন্স কৰি আছে গাড়ী আছে ইফালেদি যাব লাগিব তো গাইজ ফাইনেলি দাদাহঁতৰ লগত বঢ়িয়াকৈ আমি এইফালে ব্ৰ' মজাকৈ বহি গ'লোঁ চিট নাই পূৰা বুকিং আমি কাৰণ জেনেৰেল কাটিলোঁ কাৰণ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ লৈ আহিছোঁ
তো ইমান এটা আইডিয়া নাই কিবাকে গৈ পালে হ'ল ডিফুলৈকে গৈ পালে হ'ল ডিফুলৈকে হৈ গ'ল গৈ পালে হ'ল আৰু বাকী ইফালে পৰিৱেশ চাই লওক গাইছ পুৰা মজা পুৰা ভাইবটো আপোনাৰ লগত শ্বেয়াৰ কৰি গৈ থাকিম আৰু মানে যেনেকা হ'ব যি হ'ব গম পাই থাকিব আপোনালোকে আৰামছে গম পাই থাকিলে পুৰা মজাকে ছাবস্ক্ৰাইবাৰ भी मिल गया हम लोग को सब्सक्राइबर भी मिल गया फाइनली BAD स्पेस DIES यस वही है आपका क्या है दिमापुर ओह नाइस हाय कोने तो इफाले दादा मोर नतुन सब्सक्राइबर मजा আমেৰিকাৰ আপেল এই দাদাৰ হাতত দুটাই মিলাই কেনে এটা দাদা আমেৰিকাৰ আপেল কিমান কিমান अमेरिकन ओके ब्रो नाइस नाइस अमेरिका का एप्पल गुवाहाटी में मिल रहा है 100 रुपीस में बहुत अच्छा बात है थोड़ा ऐसे ही मतलब पकड़ के देखा बहुत अच्छा लगा अमेरिका अमेरिका फील आया लेकिन हेलो गाइस तो फाइनली गाइस हमारा राइड तो स्टार्ट हो गया एफले दादा से हाई टू द कैमरा हे ब्रो तो मजाके हमारा राइड स्टार्ट হৈছে তো আৰু দুজনমান মানুহ লগ কৰাই দিম আৰু বহুত পুৰণা মানুহ লগ পাই গৈছো আমাৰ জিসিসিৰ মেইন মানুহ বুলি ক'ব পাৰি তো মজাকে ইয়াতে মানে ইন্ট্ৰোটো লৈ ললো ধুনীয়াকৈ কথা চথা পাতিলো আৰু গম পাই গলো সব কথাখিনি তো আমাৰ ৰাইড স্টাৰ্ট হৈ গৈছে তো ধুনীয়াকৈ এতিয়া যাম আৰু এটা মানে তাৰ পৰা এটা কল আহিলে যে আমাৰ যোনটো হোমষ্টে আছিল এইটো মানে বন্ধ হৈ যাব 12টা বজাত আমি এতিয়া ইয়াৰ পৰা যাওঁতে যাওঁতে আমাৰ 12:30 to 1 o'clock মান হৈ যাব তো এতিয়া কি হয় কি নহয় এইবিলাক হাইপটো পাব তো বঢ়িয়াকৈ দিম আপোনালোকক সেইটোৱে তো গাইজ এতিয়া আহি পালোঁ লামডিং তো এইফালে পুৰা ষ্টেচনটো চাই লওক গাইজ তো মজাকৈ ট্ৰেইনৰ এক্সপিৰিয়েঞ্চ লৈ আছোঁ আপোনালোককো শ্বেয়াৰ কৰি আছোঁ এইফালে ছাৰ্ভিচ চাওক না পুৰা ঠেলা চেলা লৈ মজাকৈ ছাৰ্ভিচ দি আছে চবে আৰু তো এইফালে চাওক আমি অহা ট্ৰেইনখন আৰু এবাৰ 14 ছেকেণ্ড 12:14 হ'ল আৰু তো আমি লাইক আৰু 8টা বজাত পাই যাম 1টা বজাত পাব লাগে আমাৰ যোনটো ডেষ্টিনেশ্যন হয় ডিফু তালৈকে তো ফাইনেলি আমি আহি পাই গ'লো ডিফু আৰু আমাক হেল্প কৰা মানুহকেইটা চাওক না পুৰা মেপ চাই এইফালে এজন দাদা আৰু এইফালে আমাৰ একদম অমিত ভাই গুৱাহাটী গ'লে পুৰা লগ কৰিব কিন্তু দেই পাহৰি নাযাব একদম পাহৰি নাযাব এইফালে চাওক না পুৰা মেপ চাই আছোঁ আমি কাৰণ মোৰতো পুৰা ফাৰ্ষ্ট টাইম জাৰ্ণি হয় আৰু ইয়াৰো ফাৰ্ষ্ট টাইম হয় তেখেতসকলৰ বাৰু এক্সপিৰিয়েঞ্চ আছে নাথাকা নহয় এইফালে আমাৰ মৃন্ময় ব্ৰ লগ পাই ভাল লাগিল ল'ৰা কিন্তু প্ৰফেচাৰ দেখাত এনেকৈ আছে কিন্তু ল'ৰা প্ৰফেচাৰ হয় কলেজৰ প্ৰফেচাৰ হয় তো বাৰু ইয়াকো লগ কৰিম অৰুণাচল যেতিয়া যাম নামচাই যেতিয়া যাম তেতিয়া লগ কৰিম আৰু বঢ়িয়া লাগিল আমাৰ যোনটো ট্ৰেইন জাৰ্ণি আৰু এইফালে আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ আহাৰ পৰা শুয়ে আছে লগ পাই মজা লাগিল দেই ব্ৰ তো আমিও এতিয়া নামিম ইয়াতে নামিম আৰু নামি কিনে ধুনীয়াকৈ আমাৰ যোনটো ডেষ্টিনেশ্যন হয় তালৈকে যাম আমাক ল'বৰ কাৰণে আহি গৈছে ল'ৰা আহি গৈছে অলৰেডি তো তাতে সিহঁতে আছে তো আমি সিহঁতক লগ কৰোঁ ফোন কৰোঁ ধুনীয়াকৈ লগ কৰি আমাৰ যোনটো ডেষ্টিনেশ্যন তালৈকে যাম দেন আছে তো ইয়াতে অলপ লাইট পোহৰ পালোঁ তো এনেকৈ কণ্টিনিউ কৰিলোঁ ভিডিঅ'টো তো মজাকৈ আপোনালোকে চাওক বাকী ল'ৰাকেইটাকো লগ কৰাই দিওঁ তো বাই বাই চবকে লগ পাম আকৌ নামা নাই কিন্তু এতিয়াও নামা নাই ফাইনেল ভাইটো দিয়া নাই জাষ্ট এনেই নৰ্মেল আৰু ভিডিঅ'ৰ ভাইটো দি দিছোঁ একবাৰ মজাকৈ নেকি মজা এইফালে দাদা চাওক না পুৰা ঠাণ্ডাত কঁপি আছে পৰ্গৰ লগত মজাকৈ দি দিলে হ'ল নেকি গৈ তো সেইটোৱে ফাইনেলি ইফালে দেখা পাইছে আপোনালোকে ডিফু আহি পাই গ'লোঁ গাইছ তো বাকী ইহঁতে বা ক'ত আছে মানে ষ্টেচনৰ বাহিৰলৈকে যাব লাগিব তো গৈছোঁ কিনে সিহঁতকো লগ কৰাই দিম বাৰু কিবা হালতত আছে কোনে বা কেনেকৈ আছে গম নাপাওঁ আমি বা ক'ত থাকিম সেইটোও গম নাপাওঁ তো তাতে গৈহে গম পাম আৰু বাকী তাৰপিছত ভিডিঅ' কণ্টিনিউ হৈ থাকিব চাই থাকিব তো অলপ খোজকাঢ়োঁ এতিয়া আমাক এইফালে নিব অহা মানুহকেইটা ৰখি আছে আৰু তো এতিয়া ৰুমলৈকে যাওঁ দেন বাকী মজাকৈ আৰু না কি কোৱা
কোনটো ৰুমত আছে কি ভাই ওয়েলকাম টু ডিফু নাকি তো ময়ো ফাৰ্ষ্ট টাইম ফাইনেলি তো এতিয়া ৰুমত যাওঁ অলপ ফ্ৰেছ ফ্ৰেছ হ'ব আৰু কোনটো বা হয় কালু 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 Imongka, good morning lagi. Very good morning. From Kor, DIPHU lagi. So rati, kita dah ibalo. Eta mana ibalo na? So rati tu nak eta mana boleh rahi hari ate humai hui teklo aro. Besi video sih dokan diri nopal. Ada ibalo. Eta video tu dah apa sih? Kalau mana sini eta disu, amal luka kuli itu. Berarti kalau kompetisi padon. এতিয়া অলপ মাল মাৰ্কেটৰ ফালে যাওঁ এনেই ওলাই যাওঁ আৰু মৰ্ণিং ৱাক কৰিব কৰা টাইপকে আৰু মুখ চুখ ধুই লওঁ ধুনীয়াকৈ তাৰপিছত বাকী আৰু এইফালে ৰুম চেক আউট কৰি ল'লোঁ দেন এতিয়া আমাৰ কামৰ কাৰণে ওলাই যাওঁ আৰু বাকী ইফালে দাদা ধুনীয়াকৈ সেইটোৱে আছিলে যোনটো আমাৰ গেষ্ট হাউচ আছিলে আৰু বহুত ধুনীয়া হয় গেষ্ট হাউচটো আৰু ৰুমটোৰটো এনেকৈ কৰা নহ'ল 4000 লৈছে পাৰ ৰুম আৰু ৰুমটো বহুত ডাঙৰ হয় হল টাইপ হয় বাকী ইফালে চাওক আমাৰ ৰুমটো সেইটো আছিলে মজা আছে এইফালে এতিয়া চেক আউট হ'ব মজাকৈ যাওঁ আমি য'ত আহিছিলোঁ যিটো কামৰ কাৰণে আহিছিলোঁ তো এইটো কামৰ কাৰণে যাওঁ এতিয়া ওলাই পৰা আৰু এইফালে অনুপম দাও আহি আছে অন দা ৱে মানে ৰাস্তাতে আছে আৰু তাকো লগ পাম ধুনীয়াকৈ সি ডবকা পোৱা বুলি কৈছিল মানে ডবকা যোনটো টল গেট লাগি আছে তাতে পোৱা বুলি কৈছিল বাকী এইফালে Tell my mama I'm sorry that I blame her for all the shit I know that I could fix. I get mad and scream it down on paper, then I go and call my therapist. I'm a little too Tarabasa. So guys, finally ahi palo Tarabasa. এখন টলটো বৰ্তমান এতিয়ালৈ ষ্টাৰ্ট হোৱা নাই এইটো চাওক তো মৰ্ণিং অলপমান ব্ৰেকফাষ্টটো কৰিলোঁ আৰু ইয়াতে ৰুটি দুখনমান মাৰি দিওঁ ধুনীয়াকৈ লেটছ গো লগ হৈ গৈছিলোঁ এইফালে নাম্বাৰ লাগি সৈতে এতিয়া আমি এইটো কি লোকেশ্যন আছোঁ আমি এতিয়া ডকমকা মাৰ্কেটত আছোঁ ন ডকমকা মাৰ্কেটত আহি এইটো ইফালে গৈছে গুৱাহাটী হেল্ল' তো আমি ধুনীয়াকৈ এতিয়া ডকমকা মাৰ্কেটত আহি অলপ মাৰ্কেটটো কৰোঁ মানে আমি এতিয়া গৈছোঁ তো আমি গৈছোঁ এতিয়া বhelughat না আমাৰ যোনটো বাহুবলী ৱাটাৰফল তো সেইটো চাব গৈ আছোঁ কাৰণ ৰিটাৰ্ণ হ'ম লাহেকৈ বাকী আৰু যোনটো কাৰণত আহিছিলোঁ সেই কাৰণটো আমি মানে যোনটো প্ৰপ'জেলৰ কাৰণে আহিছিলোঁ আৰু তো সেইটো দিয়া হৈ গৈছে তো এতিয়া যেতিয়া হ'ব বা নহ'ব যি হ'ব চব গম পাব লাহেকৈ এতিয়া আমি মাৰ্কেটটো মানে বস্তুবিলাক লৈ লওঁ আৰু যি লাগে আমাক পৰ্ক লাভাৰ ন আমি পৰ্কটো মেইন আৰু তো সেইটো কাৰণে তাকে এতিয়া ল'বৰ কাৰণে গৈ আছোঁ এইফালে চাওক মাৰ্কেট এইফালে লিখাই আছে ডকমকা বুলি কেনে কাৰ্বিআংলং 41 পিনক'ড 41 বাৰু চাওক না লোকেশ্যনটো চাওক গাইজ আল্টিমেট বাকী ইয়াতে কিবা অৰেঞ্জ লৈ লওক লোকেল অৰেঞ্জ তো বhelughatত আহি কেনে পূৰা চুঙা গাহৰি আৰু চুঙা চিকেন পূৰা ইয়াতে পূৰা গৰম কৰি আছোঁ দেন এইটো লৈ যাম আৰু ওপৰত ৱাটাৰফললৈকে যাম আৰু লৈ কেনে এইটো তো মজাকৈ আমাৰ দাদাই বনাই আছে তো মজা কেনেকুৱা ইয়াতে এতিয়া মানুহ চানুহ বহুত না মজা না মানে আৰু কেতিয়ামানলৈকে থাকিব এনেই মানুহ ইয়াতে ফেব্ৰুৱাৰীলৈকে না তাকে আমি অফ চিজনত আহিম এদিন আৰু
গাড়ীটো ওপৰলৈকে লৈ যাব পাৰে না তো হৈছে চাগে এতিয়া না হোৱা নাই গৰম আছে চাবি এই পুৰা তো ফাইনেলি this is the view of bhelughat হলো ওচৰত যাম ৰ'ব মজা না মিকি মাউস নাকি তো অলপ আগত গৈ আছোঁ ৰ'ব আৰু ইফালে চাওক না লা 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 তো এতিয়া মানে কেমেৰাটো চুইচ কৰোঁ ডাইৰেক্ট গোপ্ৰৰ আৰু গোপ্ৰৰ ভিউ লওঁ এতিয়া মোবাইল ডাইৰেক্ট পকেটত থ'ম গোপ্ৰ দি ক্লিপ ল'ম না কি কম দা একদম মজাকে ক্লিপবিলাক লওঁ বল আহক যাওঁ বলক মই চালিয়া ভিডিঅ' কৰি দিব আহিবি এইটো কাই হয় আগত যোৱাটো তো ফাইনেলি ভেলুঘাট পুৰাপুৰি এক্সপ্ল'ৰ কৰি দিলোঁ আৰু একদম এইটো মানে একদম প্লেনে নাছিলে একদম মানে কোনো ভাবাই নাছিলোঁ কেনেকুৱাকৈ আহি পালোঁ আৰু নাজানো অকস্মাত আৰু একদম অকস্মাত প্লেনিং ট্ৰেইনত আহিলোঁ তো এতিয়া বাইকাৰ দি ঘৰ যাম তো ঘৰ যোৱাৰ আগত ভেলুঘাটটো একবাৰ চাই যাম বুলি ভাবিলোঁ তো আহিলোঁ কিন্তু আমি অফ ছিজনত একবাৰ আহিব লাগিব ৰিজনটো হ'ল বহুত মানুহ হয় তো আৰু বহুত ৰাস্তা ব্লক কৰা আছে এইটো ৰাস্তাটো যোনটো আছে ন এইটো ৰাস্তা যদি এনেকৈ ওপৰত যাব পাৰি তো এতিয়া বন্ধ আছে কাৰণে আমি যাব নোৱাৰোঁ মানে মেইন সেইটোৱে কথা আৰু মানুহ বহুত আৰু তাতে পিকনিক ছিজন হয় সেইটো কাৰণে বন্ধ কৰি থৈ দিছে তো মজাকৈ যেতিয়া খোলা থাকিব আৰু একদিন আহিম চিম্পু ভাইৰ লগত চিম্পু ভাইকো ফোন কৰা হৈ গ'ল তো চিম্পু ভাইয়ে কৈছে সি এতিয়া গুৱাহাটীত আছিল তো সেইটো কাৰণে সি আজি আমাৰ লগত মানে আহিব নোৱাৰিলে নহ'লে সি আহিলে হয় আৰু কিবা কামত আছিল সেইটো কাৰণে তাকো মই ফ'ৰ্চ কৰিলোঁ মজা তো গাইছ এতিয়া এই ৱাটাৰফলটো চাই কিনে মানে তললৈকে গৈ আছোঁ আৰু ভাইহঁতে য'ত আছে তালৈকে যাওঁ তাতে গৈ মজাকৈ অলপ পৰ্ক চৰ্ক লৈছোঁ এইবিলাক খাওঁ খাই কিনে আৰু বিন্দাছ ওলাই দিম আৰু আন্ধাৰ হৈ যাব আজি পুৰা ৰাতি হৈ যাব পুৰাপুৰি গম পোৱা গৈছে তো মজা আহিছিলে সেইকাৰণে আমি একবাৰ প্লেনিং কৰিছিলোঁ আমি ভাবিছিলোঁ যে ভেলুঘাট ভিজিট কৰিম লগত কামফিল আছোঁ তেনেকুৱাকৈ কিন্তু প্লেনিংটো মানে আমাৰ চৌপাত হৈ যোৱাৰ বাবে হৈছিল মানে ছাকচেছ নহ'ল আৰু তো এনেকুৱাকৈ আচানক আজি কিবাকৈ ছাকচেছ কৰিলোঁ প্লেনিংটো কিন্তু এটা বিশেষ বেলেগ এটা কামতহে আহিছিলোঁ তো তথাপিও চাব আহিছিলোঁ চাইট চিন হিচাপত বাকী আৰু ভাইবিলাক তাতে আছে অলপ খং চং উঠি আছে যিহেতু আমি ফটো চটো অলপ উঠোঁতে টাইমটো লেট হৈ গ'ল ন আৰু ইয়াতে আহোঁতেও আমাৰ টাইমটো অলপ লেট হৈ গৈছে তো তেনেকুৱাকৈ তো একো নাই বাৰু পৰ্ক আনিছোঁ পৰ্কটো খাওঁ অলপ ফিলটো লওঁ আৰু ভেলুঘাট আহাৰ পিকনিক নে কি বহুত মানুহ কিন্তু দেই karbianglong সমাধি বসুমতাৰী sampai kok. Aku nak kata pun dunia begini.